হয় মই এই বিশেষ এই ৰাতি প্ৰায় 12:30 বজাত মই লাইভত আহিব লগা হ'ল এটা বিশেষ সমস্যাৰ বাবে। আজি আপোনালোক সকলোৱে জানে যে আজিৰ পৰা আমাৰ বিজনেছ জিলাৰ বি এম চু আৰু ট্ৰেডৰ পাৰ্কেট শ্বহীদ দিৱস আমাৰ বিজনেছ আৰম্ভ হৈছিলে। মই সন্ধিয়াৰে পৰা বিজনেছতে আছিলোঁ আৰু বিজনেছ জিলাৰ বি এম চুৰ প্ৰতিনিধি সভা চলি আছিল। তো আমি আপোনালোক এটাই জানে যে বৰ্তমান দুৰ্গোৎসৱ চলি আছে। মোৰ ঘৰটো ৰাইজে জানে যে তামোলপুৰ জিলাৰ দাৰকুচিত হয়। এই দাৰকুচি অঞ্চলত আমি বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে আজি যুগ যুগ ধৰি বসবাস কৰি আছো। তেনেকুৱা সময়তে মোৰ একেবাৰে ঘৰৰ কাষত থকা দাৰকুচি বাজাৰ সাৰ্বজনীন দুৰ্গা পূজাত মই গম পালো যে সন্ধিয়া প্ৰায় 10:00 বজাত কিবা তাত সাংস্কৃতিক সন্ধিয়া চলি থকা অৱস্থাত আমাৰ অঞ্চলৰে কেইজনমান যুৱকৰ মাজত কিবা এখন কাজিয়াৰ সৃষ্টি হৈছিল। তো কাজিয়াৰ সৃষ্টি হোৱাৰ পিছতে তাত উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছিল। তাত পথ অৱৰোধৰে কাৰ্যসূচী কোনোবাই লৈছিল আৰু বিভিন্ন জয় শ্ৰীৰাম আদি শ্লোগান দি কেনে তেখেতসকলে তাত প্ৰতিবাদ সাব্যস্ত কৰিছিল। তো তাত আমাৰ কব লগা একো নাই, কিন্তু সেই প্ৰতিবাদস্থলীৰ পৰা আগবাঢ়ি আহি মোৰ একেবাৰে ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা যি মোৰ বাসগৃহ, মোৰ বাসগৃহত মোৰ মা আৰু দেউতাসকলে থাকে। মোৰ বাসগৃহত তেখেতসকলে জয় শ্ৰীৰাম শ্লোগান দি তাত আক্ৰমণ কৰে, শিল দলিয়াই দৰ্জা ভাঙি পেলাবৰ চেষ্টা কৰে আৰু পৰৱৰ্তী সময়ত আমাৰ মোৰ ঘৰৰ মানুহে গেটখন বন্ধ কৰি কিবাকে নিজকে ৰক্ষা কৰি আছে আৰু এতিয়াও তেনেকুৱা ধৰণে তেখেতসকলে আক্ৰমণৰ ঘটনা সংঘটিত কৰি আছে। ইতিমধ্যে মই তামোলপুৰ আৰক্ষী অধীক্ষক আৰু তামোলপুৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সকলোকে ফোনৰ যোগে অৱগত কৰাইছো যদিও তেখেতসকলে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পৰা নাই। তো মই স্পষ্টকৈ কওঁ যে আমাৰ মোৰ ঘৰৰ সন্মুখতে তামোলপুৰ জিলা আই বি এম চিৰ মুখ্য কাৰ্যালয়, তামোলপুৰ জিলা আই বি এম চিৰ মুখ্য কাৰ্যালয়তো তেখেতসকলে বিভিন্ন ধৰণৰ ধৰ্মীয় শ্লোগান দি কাৰ্যালয়ত যথেষ্ট আক্ৰমণ কৰিছে, ক্ষতি সাধন কৰিছে বুলি জানিব পাৰিছো। তো মোৰ কথা স্পষ্ট, আমি শান্তি বিচাৰো আৰু বিশেষকৈ মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অসম আৰক্ষী ডিজিপি মাননীয় জি পি সিং ডাঙৰীয়াক মই আহ্বান জনাইছো যে শীঘ্ৰে এই মেটাটো তেখেতসকলে গুৰুত্ব সহকাৰে লয় আৰু কেনেকৈ এজন অসমৰ অন্যতম এক ছাত্ৰ সংগঠনৰ সভাপতিৰ ঘৰত জয় শ্ৰীৰাম শ্লোগান দি কেনেকৈ আক্ৰমণ কৰিব পৰা ঘটনা সংঘটিত কৰিলে, আচলতে এয়া নেকি সপা দিলে ৰাজনীতি। তো মই ইতিমধ্যে মই বিজনীৰ পৰা ঘৰমুৱা হৈছো। তো এইখিনি ঘটনা আমি মুঠেই সহ্য নকৰো, আমি গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰিম ইয়াৰ বিৰুদ্ধে আৰু অসম আৰক্ষীক আহ্বান জনাইছো শীঘ্ৰে ইয়াৰ ওপৰত ব্যৱস্থা লওক আৰু মোৰ ঘৰখনক ৰক্ষা কৰাৰ ক্ষেত্ৰত আৰু দাৰকুচি আঞ্চলিক তামোলপুৰ জিলা আই বি এম চি কাৰ্যালয়টো ৰক্ষা কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰক। হয় মই এই বিশেষ এই ৰাতি প্ৰায় 12:30 বজাত মই লাইভত আহিব লগা হ'ল এটা বিশেষ সমস্যাৰ বাবে। আজি আপোনালোক সকলোৱে জানে যে আজিৰ পৰা আমাৰ বিজনেছ জিলাৰ বি এম চি আৰু ট্ৰেডৰ পাৰ্কেট শ্বহীদ দিৱস আমাৰ বিজনেছ আৰম্ভ হৈছিলে। মই সন্ধিয়াৰে পৰা বিজনেছতে আছিলোঁ আৰু বিজনেছ জিলাৰ বি এম চিৰ প্ৰতিনিধি সভা চলি আছিল। তো আমি আপোনালোক এটাই জানে যে বৰ্তমান দুৰ্গোৎসৱ চলি আছে। মোৰ ঘৰটো ৰাইজে জানে যে তামোলপুৰ জিলাৰ দাৰকুচিত হয়। এই দাৰকুচি অঞ্চলত আমি বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে আজি যুগ যুগ ধৰি বসবাস কৰি আছো। তেনেকুৱা সময়তে মোৰ একেবাৰে ঘৰৰ কাষত থকা দাৰকুচি বাজাৰ সাৰ্বজনীন দুৰ্গা পূজাত মই গম পালো যে সন্ধিয়া প্ৰায় 10:00 বজাত কিবা তাত সাংস্কৃতিক সন্ধিয়া চলি থকা অৱস্থাত আমাৰ অঞ্চলৰে কেইজনমান যুৱকৰ মাজত কিবা এখন কাজিয়াৰ সৃষ্টি হৈছিল। তো কাজিয়াৰ সৃষ্টি হোৱাৰ পিছতে তাত উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছিল। তাত পথ অৱৰোধৰে কাৰ্যসূচী কোনোবাই লৈছিল আৰু বিভিন্ন জয় শ্ৰীৰাম আদি শ্লোগান দি কেনে তেখেতসকলে তাত প্ৰতিবাদ সাব্যস্ত কৰিছিল।